নমস্কাৰ সানি টেকনোলজি ইউটিউব চেনেলৰ দৰ্শকসকললৈ মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ দৰ্শকসকল আজি সন্ধিয়া ৰাজ্যখনৰ লগতে আন্তৰাষ্ট্ৰীয় বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত হৈছে আৰু নিতৌ এনেকুৱা ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে এটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিব তো আহক আজিৰ প্ৰথমটো খবৰলৈ আগবাঢ়ো দৰ্শকসকল আজিৰ প্ৰথমটো খবৰে হৈছে এটা ডাঙৰ খবৰ স্নাতক আৰু স্নাতকোত্তৰ মহলাৰ শিক্ষাৰ্থীৰ বাবে চৰকাৰৰ বিশেষ বৃত্তি সংযুক্ত মেধা আঁচনিৰ অধীনত ছাত্ৰ ছাত্ৰীয়ে পাব টকা এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ স্নাতক আৰু স্নাতকোত্তৰ মহলাৰ শিক্ষাৰ্থীৰ বাবে চৰকাৰৰ বিশেষ বৃত্তি সংযুক্ত মেধা আঁচনিৰ অধীনত ছাত্ৰ ছাত্ৰীয়ে পাব টকা স্নাতক মহলাৰ শিক্ষাৰ্থীক মাহে 300 টকাকৈ দিব চৰকাৰে মাহিলী 500 টকাকৈ লাভ কৰিব স্নাতকোত্তৰ মহলাৰ শিক্ষাৰ্থী উচ্চতৰ মাধ্যমিকত 60% নম্বৰ পোৱা শিক্ষাৰ্থীয়ে পাব স্নাতক বৃত্তি স্নাতক পাঠ্যক্ৰমত 60% নম্বৰ পোৱা শিক্ষাৰ্থীয়ে পাব স্নাতকোত্তৰ বৃত্তি প্ৰতিমাহে যোগ্য শিক্ষাৰ্থীয়ে লাভ কৰিব ধন ছাত্ৰবৃত্তিৰ বাবে অনলাইন আবেদন কৰিব পাৰিব শিক্ষাৰ্থীসকলে ডাইৰেক্টৰেট অফ হায়াৰ এডুকেশ্যন আছাম .in-ত কৰিব পাৰিব আবেদন 26 অক্টোবৰৰ পৰা 10 ডিচেম্বৰৰ ভিতৰত কৰিব লাগিব আবেদন 2 নম্বৰ খবৰটি হৈছে গাড়ীৰ দালাল সাৱধান 16খন বিলাসী বাহন জব্দ কৰিলে আৰক্ষীয়ে গাড়ীৰ দালাল চক্ৰৰ বিৰুদ্ধে কঠোৰ আৰক্ষী দুলীয়াজানত আৰক্ষীয়ে জব্দ কৰিলে 16খনকৈ বিলাসী বাহন অইল ইণ্ডিয়াত বাহন দিয়াৰ নামত দালালে গঢ়ি তুলিছিল বিশাল নেটৱৰ্ক ডিব্ৰুগড় তিনিচুকীয়া চৰাইদেউ শিৱসাগৰ যোৰহাটৰ বহু লোক কবলত পৰিছে দালাল চক্ৰৰ দালালৰ কবলত পৰি বহুগৰাকীয়ে হেৰুৱাই পেলাইছে নিজৰ বাহনখন দালালী চক্ৰৰ লগত ৰাজনৈতিক নেতা জড়িত থকাৰ তথ্য পাইছে আৰক্ষীয়ে আৰক্ষী আৰম্ভ কৰিছে তদন্ত ইফালে 3 নম্বৰ খবৰটি হৈছে কংগ্ৰেছৰ আৰু বিধায়ক বিজেপিলৈ আহিব নেকি সাংসদ কামাখ্যা প্ৰসাদ দাসৰ মন্তব্যত বিশেষ ইংগিত পোৱা হৈছে উপ নিৰ্বাচনৰ ধামসমীয়াৰ মাজতে কংগ্ৰেছ আৰু বিধায়ক বিজেপিলৈ যাব পাৰে বুলি বিশেষ চৰ্চা লাভ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মাজে সময়ে ধেমালিৰ সুৰতে এনেধৰণৰ মন্তব্য কৰি আহিছে এইবাৰ একে মন্তব্য কৰিলে সাংসদ কামাখ্যা প্ৰসাদ দাসা সাংসদ কামাখ্যা প্ৰসাদ দাসাই কয় কংগ্ৰেছে ইতিমধ্যে ভেটি হেৰুৱাইছে আৰু কংগ্ৰেছৰ বহুকেইজন বিধায়ক বিজেপিলৈ আহিবলগীয়া আছে আৰু 4.5 বছৰ বিৰোধী বিধায়কক হৈ থাকি একো কাম কৰিব নোৱাৰিব মৰিয়নী সমষ্টিৰ উপ নিৰ্বাচনত বাই ইলেকশ্যনৰ বাবে বিজেপি পাৰ্টীৰ ৰূপজ্যোতি কুৰ্মীয়ে মনোনয়ন দাখিল কৰিবলৈ যোৱা সময়ত এই মন্তব্য কৰে কামাখ্যা প্ৰসাদ দাসাই সাংসদ কামাখ্যা প্ৰসাদ দাসাই কয় যে এইবাৰ নিৰ্বাচনত কোনো বিৰোধী পক্ষ নাই বৰং নিৰ্বাচনী যুঁজখন একপক্ষ হ'ব বুলি দাবী কৰে তেওঁ সাংসদগৰাকীয়ে লগতে কয় বিজেপিয়ে যিসমূহ আঁচনি গ্ৰহণ কৰিছে জনসাধাৰণে বেলেগ কথা চিন্তা কৰাৰ প্ৰয়োজন নাই উল্লেখ্য যে বিধানসভা নিৰ্বাচনৰ আগৰ পৰাই এজন দুজনকৈ কংগ্ৰেছ নেতাৰ বিজেপি গমনৰ ঢৌ এতিয়াও শেষ হোৱা নাই বিধায়ক হোৱাৰ পিছতো মৰিয়নীৰ কংগ্ৰেছী বিধায়ক ৰূপজ্যোতি কুৰ্মী আৰু থাউৰাৰ কংগ্ৰেছী বিধায়ক সুশান বৰগোহাঁই কংগ্ৰেছ এৰি বিজেপিত যোগ দিছে এতিয়া নতুনকৈ আকৌ কোনোবা কংগ্ৰেছী বিধায়কে বিজেপিলৈ গমন কৰে নেকি সেয়াহে লক্ষণীয় হ'ব দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে অখিল গগৈ কোনহে মই চিনিয়ে নাপাওঁ মৰিয়নী সমষ্টিত কংগ্ৰেছ ৰাইজৰ দলৰ বাকযুদ্ধ তুংগত মৰিয়নী সমষ্টিৰ উপ নিৰ্বাচনত বিজেপিৰ বিৰুদ্ধে এঘৰি যুঁজিবলৈ উমৈহতীয়া পাৰ্টী থিয় কৰোৱাৰ বাবে কংগ্ৰেছ আৰু ৰাইজৰ দলৰ নেতাৰ মাজত কেইবালানিও আলোচনা চলিছিল অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন বৰা কাৰ্যকৰী সভাপতি ৰাণা গোস্বামীকে ধৰি বহুকেইগৰাকী জ্যেষ্ঠ কংগ্ৰেছ নেতাই অখিল গগৈৰ লগত আলোচনাত মিলিত হৈছিল কিন্তু আলোচনাই কোনো ফল নধৰাত উপ নিৰ্বাচনত দুয়োটা দলৰ মাজত মিত্ৰতা বা উমৈহতীয়া প্ৰাৰ্থী প্ৰদানৰ অধ্যায়ো সিমানতে অন্ত পৰে উপ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া প্ৰতিটো সমষ্টিতে কংগ্ৰেছ আৰু ৰাইজৰ দলে নিজ নিজ প্ৰাৰ্থী থিয় কৰোৱাৰ লগতে শুকুৰবাৰে প্ৰাৰ্থীসকলৰ মনোনয়ন পত্ৰ দাখিল হৈ যায় আনহাতে কালি মনোনয়ন দাখিলৰ দিনটোত কংগ্ৰেছ আৰু ৰাইজৰ দলৰ মাজত তীব্ৰ বাকযুদ্ধ দেখিবলৈ পোৱা গ'ল মনোনয়ন দাখিল কৰিবলৈ ৰাইজৰ দলৰ প্ৰাৰ্থী সঞ্জীৱ গগৈক সংগ দিবলৈ অহা দলৰ সভাপতি অখিল গগৈ সাংবাদিকৰ সৈতে হোৱা বাৰ্তালাপত বিজেপিৰ প্ৰাৰ্থী ৰূপজ্যোতি কুৰ্মীক বিশ্বাসঘাতক বুলি মন্তব্য কৰাৰ লগতে ৰূপজ্যোতি কুৰ্মীক এক শিক্ষা দিবলৈ মৰিয়নীবাসীক আহ্বান জনায় আনহাতে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক মৰিয়নীবাসী ৰাইজে চিনি নাপায় লগতে বিজেপিৰ লগত আলোচনা কৰিয়ে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক মৰিয়নী উপ নিৰ্বাচনত কংগ্ৰেছে প্ৰক্ষেপ কৰিছে বুলি অভিযোগ উত্থাপন কৰে অখিল গগৈ মই ৰাজনীতিত থকা মানুহ হিচাপে আৰু
মোৰ গৃহ সমষ্টি মৰিয়নী যদিও আজি পৰ্যন্ত কংগ্ৰেছে যিগৰাকী প্ৰাৰ্থী দিছে নামে শুনা নাই বুলি মন্তব্য কৰি কংগ্ৰেছক কঠোৰ সমালোচনা কৰে। আনফালে অখিল গগৈৰ এনে মন্তব্যৰ বিৰুদ্ধে জাঙৰ খায়তে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী কংগ্ৰেছ পাৰ্টী লোহিত কোঁৱৰৰ সৈতে মনোনয়ন দাখিল কৰিবলৈ যাওঁতে অখিল গগৈয়ে কংগ্ৰেছৰ পাৰ্টীগৰাকী সন্দৰ্ভত কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া ৰাণা গোস্বামীৰ পৰা সাংবাদিকে জানিব বিচৰাত জাঙৰ খাই উঠি কয়, অখিল গগৈ কোনহে, মই চিনিয়ে নাপাওঁ। হু ইজ অখিল গগৈ বুলি ওলোটাই সাংবাদিককে প্ৰশ্ন কৰে কংগ্ৰেছৰ প্ৰাক্তন বিধায়কগৰাকীয়ে। উল্লেখ্য যে অখিল গগৈ জেলত থকা সময়ত ৰাণা গোস্বামীয়ে চেলেংহাট লুকুৰাখন গাঁৱৰ অখিল গগৈৰ বাসগৃহত উপস্থিত হৈ মাতৃ প্ৰিয়তা গগৈৰ স্বাস্থ্য বুজ লোৱাৰ লগতে অখিল গগৈকো কেইবাবাৰো লগ কৰি আলোচনাত মিলিত হৈছিল। উপ নিৰ্বাচনৰ প্ৰাকক্ষণত ৰাজনৈতিক নেতাসকলৰ এনে বাকযুদ্ধই এতিয়া আকৰ্ষণীয় ৰূপ লৈছে। দৰ্শকসকল, পাঁচ নম্বৰ খবৰটি হৈছে লখিমপুৰত কৃষক হত্যাৰ বিৰুদ্ধে 18 অক্টোবৰত দেশজোৰা ৰেল অৱৰোধৰ আহ্বান। উত্তৰ প্ৰদেশৰ লখিমপুৰ খেৰীত প্ৰতিবাদী কৃষকৰ ওপৰেৰে কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰীৰ পুত্ৰৰ গাড়ী চলাই নি 4 জনকৈ কৃষকক মৃত্যুৰ মুখলৈ ঠেলি দিয়াৰ প্ৰতিবাদত আৰু মন্ত্ৰীৰ পুত্ৰ আশীষ মিশ্ৰক গ্ৰেপ্তাৰৰ দাবীত 18 অক্টোবৰত দেশজোৰা ৰেল অৱৰোধৰ আহ্বান জনাইছে সংযুক্ত কিষাণ মৰ্চাই। কৃষক নেতা যোগেন্দ্ৰ যাদৱে প্ৰকাশ কৰা মতে 18 অক্টোবৰত ৰেল অৱৰোধৰ লগতে 15 অক্টোবৰত দেশৰ প্ৰান্তে প্ৰান্তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ পুত্তলিকা দাহ কৰা হয়। ইপিনে খেৰীৰ ঘটনাক লৈ প্ৰতিক্ৰিয়া অব্যাহত থকাৰ মাজতে খেৰীত কৃষকৰ মৃত্যুৰ ঘটনাত অভিযুক্ত কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী পুত্ৰ আশীষ মিশ্ৰই শনিবাৰে পুৱা উত্তৰ প্ৰদেশ আৰক্ষীৰ অপৰাধ নিয়ন্ত্ৰণ শাখাৰ ওচৰত উপস্থিত হয়। পলাতক অৱস্থাত থকা আশীষ মিশ্ৰই নেপালত আত্মগোপন কৰাৰ খবৰ বিয়পি পৰিছিল। তাৰ লগতে ইয়াৰ মাজতে আজি পুৱা 11 বজাত এখন নীলা ৰঙৰ গাড়ীৰে আহি আশীষে এইদৰে আৰক্ষীৰ ওচৰত হাজিৰ হয়। খেৰীৰ ঘটনাত আৰক্ষী বিষয়াসকলে তেওঁক জেৰা চলাব। ইপিনে আৰক্ষীৰ অপৰাধ নিয়ন্ত্ৰণ শাখাৰ বাহিৰত কোনো অবাঞ্ছিত ঘটনা যাতে ঘটিবলৈ নাপায় তাৰ বাবে কটকটীয়া নিৰাপত্তাৰ ব্যৱস্থা কৰা হয়। আশীষৰ বিৰুদ্ধে কৃষকসকলক গাড়ীৰে মহতিয়াই তথা গুলী কৰি হত্যা কৰাৰ অভিযোগ উঠিছে। ইয়াৰ পাছতো তেওঁক কিয় গ্ৰেপ্তাৰ কৰা হোৱা নাই তাক লৈ ৰাজ্যখনৰ আৰক্ষীক তীব্ৰ সমালোচনাৰ সন্মুখীন হৈছে। আশীষ মিশ্ৰই আনকি আৰক্ষীৰ চমনক গুৰুত্ব নিদি উপস্থিত হোৱাৰ পৰাও বিৰত আছিল। আনহাতে শনিবাৰে পুৱাই কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী অজয় মিশ্ৰই জানিবলৈ দিছিল যে শীঘ্ৰে তেওঁৰ পুত্ৰ আৰক্ষীৰ ওচৰত উপস্থিত হ'ব। তাৰ কিছু সময় পাছতেই এইদৰে আশীষ মিশ্ৰ আৰক্ষীৰ ওচৰত উপস্থিত হয়। 6 নম্বৰ খবৰটি হৈছে চিকিৎসকৰ সমস্যা সমাধানৰ বাবে আন্দোলন। কেইবাদিনো বন্ধ হৈ পৰিব চিকিৎসালয়ৰ OPD সেৱা। অসম চিকিৎসা সেৱা সংস্থাৰ সংবাদমেল, চিকিৎসকৰ দীৰ্ঘদিনীয়া বিভিন্ন সমস্যা সন্দৰ্ভত এক সংবাদমেল। সংবাদ সমস্যা সমাধানৰ ক্ষেত্ৰত চৰকাৰৰ পৰা যথোচিত সঁহাৰি নোপোৱাৰ অভিযোগ সংস্থাটোৰ। চিকিৎসকসকলৰ সমস্যা সমাধানৰ বাবে আন্দোলনৰ কাৰ্যসূচী ঘোষণা আমচুৰ। 12 বছৰ মূৰত এই বৃহৎ প্ৰতিবাদী কাৰ্যসূচী ঘোষণা কৰিছে অসম চিকিৎসা সেৱা সংস্থাৰ। 19 অক্টোবৰত ৰাজ্যৰ প্ৰতিখন চিকিৎসালয়ত OPD সেৱা 3 ঘণ্টাৰ বাবে বন্ধ থাকিব। 22 অক্টোবৰত সম্পূৰ্ণৰূপে বন্ধ থাকিব OPD সেৱা। 26, 27 আৰু 28 অক্টোবৰতো সম্পূৰ্ণৰূপে বন্ধ থাকিব OPD সেৱা। 1, 2 আৰু 3 নম্বৰ নৱেম্বৰতো সম্পূৰ্ণৰূপে বন্ধ থাকিব OPD সেৱা। জৰুৰীকালীন সেৱাক ৰেহাই দিয়া হ'ব এই প্ৰতিবাদী কাৰ্যসূচীৰ পৰা। পৰৱৰ্তী প্ৰতিবাদী কাৰ্যসূচী সন্থাৰ সাধাৰণ সভাৰ অন্তত ঘোষণা হ'ব। ইফালে দৰ্শকসকল, 7 নম্বৰ খবৰটি হৈছে আমেৰিকাৰ এইখন ৰাজ্যত মহিলাসকলে কৰিব নোৱাৰিব গৰ্ভপাত, প্ৰযোজ্য হ'ল নতুন আইন। আমেৰিকাৰ টেক্সাছ ৰাজ্যত গৰ্ভপাত কৰা এক নিষেধাজ্ঞা আৰোপ কৰা হৈছে। এক বিশেষ গোচৰ সন্দৰ্ভত ফেডাৰেল আপীল আদালতে ৰাজ্য চৰকাৰখনক অত্যাধিকাৰত হোৱা গৰ্ভপাত প্ৰতিহত কৰিবলৈ ৰাজ্যখনত গৰ্ভপাত নিষিদ্ধ কৰাৰ অনুমতি প্ৰদান কৰে। ইয়াৰ পূৰ্বে জিলা ন্যায়াধীশ ৰবাৰ্ট পিটমেনে চৰকাৰৰ নতুন গৰ্ভপাত আইন অস্থায়ীভাৱে স্থগিত ৰখাৰ ৰায় প্ৰদান কৰিছিল। এক বিশেষ প্ৰতিবেদনত প্ৰকাশিত তথ্য অনুসৰি আমেৰিকা যুক্তৰাষ্ট্ৰৰ জিলা ন্যায়াধীশৰ ৰায় প্ৰদান কৰাৰ পিছত ৰাজ্যখনত গৰ্ভপাত কৰাৰ বাবে ক্লিনিক খোলা হৈছিল। নতুন আইনৰ বিৰুদ্ধে প্ৰতিবাদকাৰীসকলেও স্বস্তিৰ নিশ্বাস পেলাইছিল, কিন্তু হঠাতে আপীল আদালতে চৰকাৰক ইয়াক নিষিদ্ধ কৰিবলৈ অনুমতি দিছিল। বিচাৰক ৰবাৰ্ট পিটমেনে তেওঁৰ 113 পৃষ্ঠাৰ ৰায়ত কৈছিল যে নতুন গৰ্ভপাত আইনে টেক্সাছৰ নাগৰিকৰ অত্যাৱশ্যকীয় মৌলিক আৰু সাংবিধানিক অধিকাৰ উলংঘা কৰিছে।
আমেরিকা যুক্তরাষ্ট্রের দ্বিতীয় সর্ববৃহৎ রাজ্য টেক্সাস সরকারে শেহতীয়াকৈ এক নতুন আইন প্রণয়ন করেছে, যার অধীনত গর্ভধারণ ছয় সপ্তাহ পিছত গর্ভপাত নিষিদ্ধ করা হয়েছে। আইনখনে ধর্ষণের ভুক্তভোগীসকলক ব্যতিক্রম বলে বিবেচনা নকৰে। অর্থাৎ যদি ধর্ষণের ভুক্তভোগী এগৰাকী গর্ভবতী হয় তেন্তে তেওঁর গর্ভপাতৰ অধিকার নাথাকিব। গর্ভবতী মহিলাসকলে কেবল তেতিয়াহে গর্ভপাত কৰাব পাৰিব যেতিয়া চিকিৎসাজনিত স্থিতিৰ বাবে এনে কৰাৰ প্রয়োজন হয়। দর্শকসকল, আজিৰ এই ভিডিওটোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুরুত্বপূর্ণ খবর দিব চেষ্টা করলো। যদি খবর কেইটা শুনে ভাল লাগিছে লাইক করব, শেয়ার করব, চ্যানেলটো সাবস্ক্রাইব করে সাইডত থাকা যেটা বেল আইকন আছে প্রেস করে অল অপশনটো ক্লিক করব একবারে নাপাহৰিব। এনেকুৱা ধৰণৰ ভিডিঅ' সময় পাই থাকিবলৈ দর্শকসকল আজিলৈ বাই বাই। আকৌ এটা নেক্সট ভিডিঅ'ত।